দেউতাই মাতিলে অলপ খেলিব নোৱাৰো পঢ়িব নোৱাৰো নহলে দেউতাই হুলস্থুল কৰে যাও দেবা নহলে দেউতাই মোক মাৰিব যোৱা এই মোন আহিলে নেকি অ কত আহিব ইমান সোনকালে আজি ডিউটি ফাৰ্ষ্ট ডে নহয় জানো তাকে হে পায় কিনো চাকৰিটো কৰিবলৈ ল'লে জানো মই কিন্তু অকণো ভাল পোৱা নাই দেউতাৰে যে ইমান আপত্তি কৰিছে নহয় ময়ো ভাল পোৱা নাই জানানে সি আমাৰ কথা শুনিলেহে উমা আমাৰ এই ভাড়াঘৰত যে নতুন ছোৱালীজনী আহিছে বৰ মৰম লগা জানা মোক বা পাতি লৈছে হয় নেকি তাকে অথনি মাকজনী আহিছিলে বুইছ মাকজনীয়ে কাইলৈ তাইক স্কুলত নাম লগাবলৈ কৈ থৈ গৈছে উমা দেউতাকটোৱে হেনো পঢ়িবলৈও নিদিয়ে আৰু খেলিবলৈও নিদিয়ে দেউতাকটো এবাৰ কৰে কি জানো কৰে আৰু চাগে কিবা অৱশ্যে দেউতাকটোক দেখোন মই ঘৰতেই দেখি থাকো জানো বুইছ নাই এইবিলাক ভাড়াতীয়াৰ কথাত বৰকে মোৰ নঘমাবি আৰু তই বৰকে হলি গলি নকৰিবি কথা বতৰা নাপাতিবি বেছিকে নিজে আকৌ স্কুলত এডমিশ্যন দিবলৈ ওলাইছা মই কথা পাতিলেও জগৰ তাই মোক বা পাতিছে মই কথা পাতিমেই তোমাৰ মানুহজনীয়ে কি কৰে গম পালো তুমি কি কৰা এ কৰোঁ আৰু দিয়ক কিবাকিবি তাকেইতো মই জানিব বিচাৰিছোঁ এই কিবাকিবিটো কি তেনেকৈ ক'ব নোৱাৰোঁ ব্যৱসায় বুলি ধৰিব পাৰে হাৰা সেই ধৰিব পৰাটো কি দাদা আপুনি বৰ বেছি কাম হৈছে মই যি কৰোঁ মোৰ কথা আপুনি ইমান গুৰুত্ব দিছে কিয় গুৰুত্ব দিব লাগিব কাৰণ তুমি মোৰ ভাড়াঘৰত আছা কালি যদি কিবা উল্টা পুল্টা কাম কৰা মালিক হিচাপে দায়িত্ব ময়ে ল'ব নালাগিব জানো এ হ'ব হ'ব মই সৰুৱা নহয় মোৰ স্বাধীনতা আছে আহোঁ ৰ'বা কথা আছে তুমি বোলে তোমাৰ ছোৱালীজনীক স্কুললৈ যাব নিদিয়া কিয় আপুনি কোনে ক'লে আমাৰ এই তাইক মই কুল মেন কুল কোনে কৈছে সেইটো ডাঙৰ কথা নহয় কথাটো হয় নে নহয় সেইটো কোৱা মই তাইৰ বাপেক হয় মই যি কৰোঁ মোৰ কথা আপুনি এইবিলাকৰ মাজত সোমাবলৈ কি দৰকাৰ শুনা এইবোৰ কথা অকল তোমাৰেই নহয় আমাৰো আছে সমাজৰো আছে মুঠৰ ওপৰত কাইলৈৰ পৰা তাইক তুমি স্কুললৈ পঠিয়াবা বুজিলা কি হে ভাড়াঘৰ ল'লো বুলিয়ে চব কথা শুনিব লাগিব বুলি কোনো কথা নাই নহয় অন্য ভাড়াঘৰত কথা নাই কিন্তু এই হেমন্ত কাকতিৰ ভাড়াঘৰত কথা আছে বুজিলা
দেউতা তাৰ মুচন বাপেৰক চিনিয়ে পোৱা নাই ৰ লাহে লাহে চিনি পাবি দেৰি হৈ গ'ল পতি আহি চাগে ৰৈ আছে অঁ বৰ কাইদে দেখোন কাইদেউ এইখন ক'ত পালে ক'ত পালে মানে দেখা নাই নেকি এইখনক স্কুটাৰ বুলি কয় কাইদেউ আপুনি বৰ ধেমালি কয় দেই মই চিনি পাওঁ নহয় ক'ত পালে তাকেহে সুধিছো ক'ত পালে ক'ত পালে কলিতা পুলিচে খুলিছে ক'ত পালে তই খুলিছ ক'ত পালে হেৰাও এইখন মই ৰাস্তাৰ পৰা বুটলি আনিছো বুলি ভাবিছ নেকি নগদ 5,000 টকা দি কিনি আনিছো ইয়ে হয় নি বৰ ভাল কথা বৰ ভাল কথা কাইদেউ বলক না মোক বাছ ষ্টেণ্ডলৈ থৈ আহিব আই ঐ দেহি হয়নে মই এইখন ভাড়া মাৰিবলৈ লৈছো বুলি ভাবিছ নেকি আৰু শুন পিছৰ চিটত বহা মানা আছে এই ৰচোন এই কথা এটা হ'ল নহয় অথনি দেখিলো কলিতা পুলিচক মাইকী মানুহ এজনীয়ে খেদি খেদি গৈ আছে কথাটো কিয় তিলত্তমান হ'ব আমাৰ পুলিচ কাইদেউ নতুন হ'ব ফেচবুক দে কি তাতে চিনাকি হৈ বিয়া হৈছে কিন্তু আমাৰ পুলিচ কাইদেউ বিয়া নকয় সেইকাৰণে পলাইছে আকৌ নেকি বুজিছো বুজিছো কালৰ কাল বিপৰীত কাল বাকীখিনি বুজিছ নহয় এই প্ৰভু কলিতা পুলিচক উদ্ধাৰ কৰিবা আৰু দেই এই কি কৰ ঠেং নমা পাম নাই নহয় আৰু শুন বেয়া নাপাবি দেই মই তোক থৈ আহিব নোৱাৰিম আৰু ডাঙৰ কথাটো হ'ল কি আমাৰ এওঁ মোক বস্তু এটা আনিবলৈ কৈছিল আজি যদি মই বস্তুটো নিব নোৱাৰো নহয় মোৰ বাৰ বজাই দিব বাহানা কৰিব নালাগে আপুনি বৰ চিকটা হৈ গৈছে পাই হ'ব দে চিকটাই দে মাৰিম নি অহ মাৰ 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 তই যিটো মূৰ্তি ধৰিছ ভাঙিব সেইডাল চাওঁ আঁতৰচোন আঁতৰ আঁতৰ বাপ ৰে বাপ হেৰৌ এনেকৈ কিক মাৰিলে এইডাল আৰু কিক হৈ থাকিবনে হে মাহোঁতে সোনকালে বেয়া হৈ যাব মই অভিশাপ দিছো তেতিয়াৰ পৰা এনেদৰে লেকচাৰ মাৰি আছো বটি আহি চাগে ৰৈ আছে 60-70 টকা তাৰমানে মাহেকত 2,000 টকা দৰমহাও বেছি নহয় তাতকৈ তই ভাড়াঘৰত মাথা নামাৰ কিয় হ'ব ভাড়াঘৰৰ মাথা মাৰিব লাগে ভাড়াঘৰৰ কিবা কথা ক'লে কিবা আইডিয়া দিলে তুমি কি কৰা তাৰ বিপৰীতটোহে কৰা ৰজা খুলিছ নে নাই মা তোৰ আজিও মাৰিব কি কৰিবি অ কপালত এইবোৰে লিখা আছিলে অতিৰিক্ত মাখনেৰে ভৰপূৰ গডৰেজ এক্সপাৰ্ট ৰিচ ক্ৰীম আগবঢ়াইছে জিঅনি S6S চুইচটো এয়াৰটেল 4G আৰু পাওক 12 মাহলৈ ফ্ৰী ডেটা নিহাৰ নেচাৰেলছ যি দিয়ে ঘন ধুনীয়া চুলি হেভ এ ব্ৰেক হেভ এ কিটকেট হকিন্স প্ৰেচাৰ কুকাৰ আনৱান্টেড 21 ডেইজ গৰ্ভ নিৰোধক গলি আমুল দ্য টেষ্ট অফ ইণ্ডিয়া অটল অটো নেৰোলেক সুৰক্ষা ৱাইল্ডষ্টোন কোড আইডিয়া 4G অফিচাৰ চইচ ব্লু চেলুট টমান তাহে হিমালয় ময়শ্চাৰাইজিং এলোভেৰা ফেচ ৱাছ TVS আপাচি RTR আৰু চাইকেল পিয়ৰ আগৰবাতি কি চাই আছ তুমিও যে মানুহ ইমান দিনে মুৰ্গী বুলি ভাবি আছিলি দাদা যে ইমান দেৰি অহা নাই তুমি গম পোৱা নাই গম পাইছো তাতে ইমান চিন্তা কৰিবলগা কি আছে আহিব চাকৰি ভূতে পাইছে এইবাৰ আকৌ চেলছ ৰিপ্ৰেজেণ্টেটিভ বন্ধ কৰাচোন অলপ উৎসাহ জগোৱা উৎসাহ উৎসাহটো জগাই থাকো উৎসাহ জগাব গ'লে কেং কেঙাই উঠে আচ্ছা তই মোক এটা কথা কচোন এই চাকৰিটো সি কৰাৰ আগতে মোক সি ক'ব লাগিছিল নে নাই হ'ব হুলস্থুল কৰা বন্ধ কৰা অ দাদা আহিলি এগিলাচ জুচ লৈ আনচোন যা এখন জুচ হয় মানে এগিলাচ পানী দিবি বহুত ভাগৰ লাগিছে আৰু এইটো লৈ যা তোক আজি মই চাও আঁতৰ হোৱা অভিজ্ঞতা কেনে বাৱা কিবা বস্তু বাহানি বিক্ৰী হৈছেনে দুই এটা বস্তু বিক্ৰী কৰিলোঁ আৰু এই মানুহবোৰ বহুত কৃপণ অ বহুত কৃপণ কাৰোবাক যদি বস্তুটো 10 টকা বুলি কওঁ মোক সোধে 1 টকাত দিব পাৰিবা নেকি মই কি চাইনিজ মাল বিক্ৰী কৰিছোঁ নেকি বাৰু দাদা পানী ল ঐ আজি কিবা বস্তু বিক্ৰী কৰিলি নে হ'ল আৰু দুটামান আজি দিনটো তোৰ কমিশ্যন কিমান কমিশ্যন মই হিচাপ কৰা নাই নহয় 60-70 টকামান হ'ব দেখিছ হ'ব দে তই দুখ নকৰিবি আজি প্ৰথম দিনহে আছিল
খালি মানুহবোৰে যেনেকৈহে চাই নহয় ষাঠি সত্তৰ টকা তাৰমানে মাহেকত দুহেজাৰ টকা দৰমহাও বেছি নহয় তাতকৈতো ভাড়াঘৰত মাথা নামাৰ কিয় হ'ব ভাড়াঘৰৰ মাথা মাৰিব লাগে ভাড়াঘৰৰ কিবা কথা ক'লে কিবা আইডিয়া দিলে তুমি কি কৰা তাৰ বিপৰীতটোহে কৰা আৰু কেতিয়াবা এটকাটা বিচাৰিলে তুমি কিমান ধৰণৰ প্ৰশ্ন কৰা কোৱাচোন ভাড়াঘৰৰ পইচাকেইটা অকল নিজৰ জেপতহে ভৰোৱা দুহেজাৰ টকা কিন্তু মোৰ নিজৰ ইনকাম অঁ দাদাই ঠিকেই কৈছে তোমাৰ টকা বিচাৰিলে ঢেৰ কথা উত্তৰ দি থাকিব লাগে কিমান লাগে কিয় লাগে ইমান টকা কি কৰিবি হ'ব হ'ব এইবিলাক কথা কৈ আৰু লাভ নাই অভন্তি বলচোন মোৰ ভৰিকেইটা অলপ পিটিকি দিবি ইমান বিষাইছে আজিলৈকে ইমান খোজকাঢ়ি পোৱা নাছিলো নহয় আহ অ' দেউতা দাদাক অকণমান উৎসাহ দিবাচোন সি কিবা এটা কৰক উৎসাহ তাক এতিয়া উৎসাহতকৈ প্ৰয়োজন হৈছে কনফিডেঞ্চৰ এদিনতে যদি এই অৱস্থা হয় দুই তিনিদিনত দেখোন তার চাকরির নিচা ফাটি যাব কথা বেয়া হয়ে যাব দৰজা ভাঙি গুড়া কৰি দিম ঘৰৰ মালিকক মোৰ কথা লগাও ছোৱালীক স্কুলত দিব লাগে এই তোৰ ছোৱালী কি ডাক্তৰ ইঞ্জিনিয়াৰ হ'ব এই দৰজা খুলিছিলে নে নাই মা তোৰ আজিও মাৰিব কি কৰিবি অ কপালত এইবোৰে লিখা আছিলে দৰজা খোল দৰজা খোল দৰজা খোল খুলিছে নে নাই এই মা এটা কি হব দরজাখান ভাঙিব দেখুন ইমান দেরি খোলা নাছিলে কিয় কোন মেয়ে কোন মেয়ে আরে মনে থাকক ছোৱালীজনীক দেখা নে হেবু বাদ দে অতি সাধনী ওলাইছে তো কথা না জানো বলি ভাবিছ তো মালিকক কি কথা লগাইছা ছোৱালীক স্কুলত নিদিও বলি আরে নিদিও মোৰ ছোৱালী মোৰ কথা মালিক গিৰি চুটাইছে মালিক মালিক কৈ নাথাকিবি পালি দিম মোক চিনি পোৱা নাই বিমলক এই মেডিকেলত খবৰ কৰিবি যিমানকে এটা দুখ পাইছে চবকে মই মাৰিছো এই মোৰ মাইকীৰ লগত লেটিপেটি কৈ নাথাকিবি কৈ দিছো কিন্তু মনে মনে থাকক কি হ'ল কি হ'ল মালিকক কিয় গালি পাৰিছে মালিকে একো কৰা নাই নহয় মইহে তেনেকৈ কৈছো আৰু শুনক মই কাইলৈ তাইক স্কুলত নাম লগাই দিম চাওঁ কোনে বাধা দিয়ে কি হ'ল তই মোৰ লগত চেলেঞ্জ কৰ তোৰ কাজে মই তোৰ কাজে মই বাৰে ফালি দিম মালিকক কথা লগাবলৈ কালিৰ নিচিনা আজি হুলস্থুল কৰিলে হ'ব আৰু আপুনি তাক আজি ৱাৰ্নিং এটা দিব দেই তাকেহে কিন্তু এই মাকজনী আৰু কণমানি ছোৱালীজনী ইমান মৰম লগা ইমান ভাল লাগে মাকলৈ অকণমান মৰমটো কম লাগিলে ভাল হয় নহয় মানে বেছি মৰম লাগিলে বেয়া যে সেইকাৰণে কৈছো মৰমে কেতিয়াবা পাৰ ভাঙি যায়তো তেৰিকা মই সেইটো কথা কোৱা নাই নহয় কথা হৈছে কি এনেকৈ যদি থাকে সিহঁতক কিন্তু আৰু ৰাখিব নোৱাৰিম দেই কেনেকৈ ৰাখিব এইখন ভদ্ৰ মানুহৰ ঘৰ কালি মদ পানী খাই আহি মানুহজনীক বোলে মাৰপিটো কৰিছে তাকে এই মানুহটোৰ স্বভাৱ চৰিত্ৰ ভাল নহয় সেইকাৰণে মই তোমাক ভাল পাওঁ তুমিয়ে মোৰ উৎসাহ তুমিয়ে মোৰ উদ্দীপনা তুমিয়ে মোৰ প্ৰেৰণা ৰাতি পুৱাইলৰে
ও কুরুয়াই পারে রাও বালিত বাগরি কান্দে দুটি বাঘর সাও রাতি। আমার যে পুলিশ কাইদেও তখেতর দ্বিতীয়গী পত্নী, মানে পত্নী হওয়া নাই প্রেমহে হয়েছে, বিয়া করাবলে খেদিহে ফুইছে। কি নাই নাই নহব, এইখন মরুভূমিত থাকিলে তোর আর বিয়া পতা নহব। হেরো ছোৱালী এজনী দেখিবলে নাই, তই মই নাথাকোতে কি ঘাঁহ কাটি আছিলি, কি ঘাঁহ কাটি আছিলি? হেতি কাবতি, তইনো ইমান খৰখেদা কেলে কৈছ হয়? তিলোত্তমা নবৌয়ে মোক কৈছে ফেসবুকত হেনো বহুত ধুনীয়া ধুনীয়া ছোৱালী আছে, তাৰে এজনীৰ লগত মোৰ বিয়া পাতি দিব হেনো। তিলোত্তমা কোন হব পালি সেইজনী? নহয় ও, আমাৰ যে পুলিচ কাইদেউ তেখেতৰ দ্বিতীয়গৰাকী পত্নী, মানে পত্নী হোৱা নাই প্ৰেমহে হৈছে, বিয়া করাবলে খেদিহে ফুইছে। কি কথা, সেই টপা পুলিশে আকো এজনী বিয়া পাতিব খুজিছে? নহয় ও, তিলোত্তমা নবৌহে খেদি ফুইছে, আমার পুলিশ কাইদেউ এইকেইদিন উমলে অহা বাদে দিছে। জানো পাই, আমার হাতিময়া গাঁও তোর লগরহে নালাগে, তোতকৈ চারি পাঁচ বছর সরু লয়ও বিয়া পাতি বাপে কি হল, তোরহে একো এটা নহল, কিনো কুখনত জন্ম হয়েছিলি জানো? ও বটি, তহনো তেনেকে কেলে কৈছ হয়, আগতে ছোৱালী চালে একেবাৰে খেদি আহিছিলি, সেইকাৰণে এতিয়া ছোৱালী বিচাৰি হাহাকাৰ কৰি ফুৰিছ? জানো পাই, মনৰ আশা মনতে যাব যেন পাইছো। ঐ মালিকনী বাইদেউ ঘৰত আছে নে নাই? অ জানো পাই, ৰাতিপুৱা বেগ এটা লৈ খৰধৰকে ওলাই যোৱা দেখিলো, ক'ত গৈছে জানো? আমাৰ আৰু মালিকিনী বাইদেউ ঘূৰি ফুৰাত বৰ ভাল নহয়। অ হয়নে? ঐ কথা এটা নহয়, এই আমাৰ হাবি চুকৰ দেৱজিত যে, তাৰ ল'ৰা এটাও হ'ল, অন্নপ্ৰসন্নও হৈ গ'ল, আমাৰহে একো এডাল নাই, কেতিয়াকে জানো নাতিৰ মুখ দেখো। অ বটি, তাই মিছাকে চিন্তা কৰিছ, হব নহয়। তিলোত্তমা নবৌয়ে কৈছে যেতিয়া মোৰ বিয়া হবই। মই কব নোৱাৰো নহয়, মালিকবিলাকে কাম ক্ষতি কৰিলে বৰ গালি পাৰে অ। তাৰমানে মই বৰমাৰ লগত অকলে যাম? বৰমা বুলি নকবি, মালিকনী বাইদেউ বুলি কবি, আমি বহুত সৰু মানুহ নহয়। মা, এই সৰু মানুহ ডাঙৰ মানুহ কেনেকে হয়? মই লোকৰ ঘৰত কাম কৰা মানুহ, সেইবাবে আমি সৰু মানুহ। কি কইলে আমি ডাঙৰ মানুহ হম? মই বৰমা বুলি কেতিয়া মাতিব পাৰি? তই যেতিয়া ধুনীয়াকৈ পঢ়ি ভাল চাকৰি কৰিবি তেতিয়া আমি ডাঙৰ মানুহ হম, তোৰ কাৰণে ইমান কষ্ট কৰি আছো বুইছ? ঐ পইচা কেইটামান দেচোন। মই পইচা কৰ পৰা দিম, মাহেকৰ মই যিকেইটা ঘটি আনো সেইকেইটা আপোনাকে দিওঁ দেখোন। কিটো দিছো? অ যদি দিবই নোৱাৰ কাম কৰিছ কিয়? ঘৰ মালিকবোৰক কৈ দিবি ৰেট বঢ়াই দিবলৈ, বস্তু যিহে দাম বাঢ়িছে, সোনকালে দে মোৰ দেৰি হৈছে। ঐ আৰু শুন, এক মানুহ এঘৰত বিচাৰিছে ভাল পইচা দিব বোলে, কথাটো চিন্তা কৰিবি, পইচা লাগে পইচা, এই পঢ়া শুনা এইবিলাক সব অর্থহীন, এই শেষত গৈ সাইনবোর্ড পড়িবলৈ হয়, মোৰ পইচা দে সোনকালে দে। আরে এইকেইটা পইচা কি হব, চব আঁতর। মা, সেইকেইটা পইচা তোমাৰ বাবে কিবা এটা লম বুলিহে থৈছিলা, দেউতাক কিয় দিলা? এ তই নুবুজিবি, ডাঙৰ হলেহে বুজি পাবি, মই যাওঁতে তই বৰমাৰ লগত যাবি। পানীৰ বাবে লাইন পাতো হাৰি হাৰি কৈ, বাথৰুম যাও বুলি টাৱেল চাবলৈ, তাতো দেখোন মানুহ আছে জুম পাতি ৰৈ, কি যে ভাই দিগদাৰী, কাম কৰো বেচৰকাৰী, দেৰিকৈ অফিচ সোমাই খাওঁ বছৰ গালি, নাৰায়ণ
Powered by Anmol Butterback. অতিরিক্ত মাখনেৰে ভৰপূৰ গডৰেজ এক্সপার্ট রিচ ক্রিম আগবঢ়ালে জিওনি S6S সুইচ টু এয়ারটেল 4G আৰু পাওক 12 মাহলৈ ফ্রি ডেটা নিহৰ ন্যাচৰেলস জি দিয়ে ঘন ধুনীয়া চুলি হেভ এ ব্ৰেক হেভ এ কিটকেট হকিন্স প্ৰেছাৰ কুকাৰ আনৱান্টেড 21 ডেজ গর্ভ নিৰোধক গলি আমুল দ্য টেষ্ট অফ ইণ্ডিয়া অটল অটো নেরোলেক সুরক্ষা ওয়াইল্ডস্টোন কোড আইডিয়া 4G অফিসার চয়েস ব্লু স্যালুট টমান তাহে হিমালয় ময়শ্চারাইজিং এলোভেরা ফেস ওয়াশ টিভিএস আপাচি আরটিআর আর সাইকেল পিওর আগরবাতি।